চাই থাকে এইবিলাক এনি টাইম চিৰিয়েল চিৰিয়েল লোৱা তুমিয়ে চোৱা কিন্তু এনেকুৱা ভূতি একচন দিলা কিবা দেই সদায় সদায় মাছ মাংসবোৰ ৰান্ধি থাকে আজিতো পনীৰ ৰন্ধা কথা কৈছিলো কিবা কৰে মই যেন ভেজিটেৰিয়ান গমেই নাপায় আহিলা তুমি মই যে কৈছিলো পনীৰ ৰান্ধিলা এইটো কিবা বেয়া বেয়া গোন্ধাইছে যে চিকেন চিকেন ভকুৱা চালা গোটেই তোৰ হাতখন কাটিম তাৰপিছত কুটিখন কাটিম কি যে এইবিলাক আবে ইমান টান কাটিবই পৰা নাই ঘণ্টা এনেকৈয়ে বনাই খাওঁ নেকি ঠেতেৰি ইমান দূৰত কিয় গৈছা তুমি খেলিব জানিলেহে তুমি কোনে খেলিব তোমাৰ লগত তথাপি মোৰ পিছত থাকিব লাগে ন পিছত চাবা কিন্তু দেই ইমান দূৰত গৈছা পিছত বাচাব নোৱাৰিম কিন্তু তোমাক পিছত নক'বা আৰু বাচাব নোৱাৰিলোঁ বুলি ময়ে মৰি থাকিলো আপুনি যে ফোন কৰি মাতিছিলে চিমনিটোৰ কথা মেজাৰমেণ্ট ল'বলৈ আহিছিলো ঠিক আছে আহক বাইদেউ এনেকে কৰিলে ভাল লাগিব নেকি হয় আপুনি যেনেকে কৈছে তেনেকে কৰিলে ভাল হ'ব কি হ'ল কি ভাল লগা কথা কৈছা অ তুমি কেতিয়া আহিলা কি কৰা কথা কৈছা কি ভাল লাগিব কি ভাল লাগিব ঐ কি মানে কি কৰিব মানে আহিছ তই তই কি মোৰ একো শুনিবলগীয়া নাই মই নথকাত তই এইখন ঘৰত কি কৰিব আহিছা আৰু তুমি কি কৰিব কাৰণে মাতিছা কি কৰিব কাৰণে মাতিছা একো শুনিবলগীয়া ঐ চুপ কথা নকবি বুলি কৈছো তই নথকাত যদি তোৰ মাইকী অকলে ঘৰত থাকে মই যদি তেতিয়া লাইন মাৰিব যাওঁ তোৰ কেনে লাগিব তোৰ কেনে লাগিব কথা নকবি তুমি এই কলা গেদাটোকে পালানে ইমান ধুনীয়া বগা চেহেৰা এই কলা গেদাটোৰ লগত যাবা কি চাই আছা কি কৰিছা তুমি পাগল হৈছা নেকি মাৰাৰ আগত তুমি কথাটো শুনি লোৱা একো শুনিবলগীয়া নাই মোৰ হা তুমি তাৰ লগত গ'লে কেনেকুৱা লাগিব জানানে ব্লেক এণ্ড হোৱাইট টিভি অল্ড জেনেৰেশ্যন বেছি অলপ আৰু চাই আছা তই হা বিয়াৰ আগতে আহিব নেকি বিয়াৰ আগতে একেবাৰে লৈ যাব লাগিছিল মোৰ লেপটপটো মোৰ থাকি লৈ এতিয়া আহিছা মোৰ বাকী কি হ'ল হা কি হ'ল ক এতিয়া মোক মাতিছিলে কিয় মাতিছিল তোক চিমনিটো লগাবলৈ চিমনি লগাব আহিছিলি অ দাদা চৰি চৰি বেয়া নাপাব দে চৰি মাৰি উঠি চৰি গৈ লাভ নাই এতিয়া মোক বেয়াকৈ মাৰিলোৱে একো নহয় দে উঠক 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 বহুত জোৰে লাগছি বেয়া নাপাব দে বেয়া পাইছে নেকি মাতটো খালাকে ভাত অলপ খাইছে যে তিৰি পাগলা এতিয়া ভাত খাবা কৈছে ভাতৰ লগত বা কি বা মিলাই দিয়ে তোৰ মেমৰ লগত টাউন চলিছ না তামাম কিবা পটালি বে তোৰ বেলেগ বস্তু নেই মানছো আৰু তোক নাই নাই এইবিলাক চব টেকনিক টেকনিক কোন আহিছে ঐ কোন মেম নেকি ওৱে মেম নহয় এই ঘৰৰ মানুহজনী ফোন কৰিছে কিবা আছে হেল্ল' অঁ বেবি কোৱা সোনকালে যাব লাগে কিয় ৱাহ স্পেচিয়েল গৈ আছো গৈ আছো ঐ মাতিছে কি হ'ল মাতিছে তোক যা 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 কি বুদ্ধুবোৰ মাতিছে ঐ যা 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 আজি কিবা স্পেচিয়েল আছে দে দে যাওঁ দে দে তাড়াতাড়ি যা কালিতে কবিয়ে আহিলা আজি কি মনত আছেনে তোমাৰ আজি তোমাৰো বাৰ্থডে নহয় মোৰোতো নহয় আৰু আমাৰ ফাৰ্ষ্ট এনিভাৰ্চাৰীটো নহয় কি আছেনো তোমাৰ তাকো মনত নাই আজিৰ দিনটোত আমি প্ৰথম চিনাকি হৈছিলোঁ
মনত কিয় নাথাকিব? ইমান খং কৰিব লাগেনে? মনত আছে মোৰ, ধেমালিহে কৰিছো। তেনেহ'লে মোৰ গিফ্টটো ক'ত? অ' গিফ্ট চকুমোজা। বাহ, কাপোৰ আনিছা? আপোনালোকে কি যাদু হোৱা বুলি ভাবিছে নেকি? যাদু চাদু নাই। দেখিছে নহয় কি কৰিলো, লেডিজক কাপোৰ হয় মানে নোজোৰে, বুজিছে? ক'ৰবাত যাব লাগিলে কাপোৰ নাই, পাৰ্টি এটাত যাব লাগিলে কাপোৰ নাই, কিন্তু নিজৰ গদ্ৰেজটো ইমানে কাপোৰ আছে, ইমানে কাপোৰ আছে। তাইৰে কাপোৰ তাইকে আনি দিলো, তাই গমেই নাপালে নতুন কাপোৰ কি যে হ'ব সিহঁতৰ লগত। হ'লে নাই অ', দুই ঘণ্টা ধৰি ৰখি আছো। নিজৰ মুখলৈকে এটা চাই তুমি দুঘণ্টাৰ মেকআপ বেয়া কৰি দিলা, এতিয়া তোমাক চাই লোৱা কি কৰো। তোমাৰ মেকআপটো অলপ বেয়া হৈছে, সেইবুলি মোক মেকআপ কৰি দিবা নেকি? পাগল হৈছা নেকি? চাওঁ গুচা। গোটেই লিপষ্টিকেদি ৰঙা কৰি দিলে মোক খান। হোলী খেলে ৰ বেটি ৰ, ভালকেইতো হোলী খেলি আছো ৰ। কোন মান ৰেনে তোমাক তোমাক মই আজি হা এয়া কি কৰিলা দুঘণ্টাৰ মেকআপ তুমি হা? যদি ভিডিঅ'বোৰ ভাল পাইছে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু যদি এনেকুৱা ভিডিঅ' নেক্সট টাইম আকৌ বিচাৰে তেতিয়াহ'লে আমাক কমেণ্ট বক্সত কমেণ্ট কৰি জনালে হ'ল, আৰু লগতে বেল আইকনটো টিপিবলৈ আপোনালোকে নাপাহৰিব।